ওম শান্তি আজি মুৰলীৰ তাৰিখ ওঠৰ আগষ্ট দুহেজাৰ একৈছ বাবাই কৈছে মৰমৰ সন্তানসকল পৰচিন্তন ত্যাগ কৰি নিজৰ কল্যাণ কৰা তোমালোক সোণৰ দৰে হৈ আনকো পথ দেখুওৱা প্ৰশ্ন সুধিছে বাবাই যিসকলে সদায় অশৰী হোৱাৰ অভ্যাস কৰি থাকে তেওঁলোকৰ মুখ্য লক্ষণসমূহ শুনোৱা উত্তৰ বাবাই কৈছে তেওঁলোকে বলপূৰ্বক নিজৰ কৰ্মেন্দ্ৰীয়সমূহক বস নকৰে তেওঁলোকৰ কৰ্মেন্দ্ৰীয়সমূহ স্বতঃ শীতল হৈ যায় ম আমি আত্মা ভাই ভাই হওঁ এইটো স্মৃতি স্বত থাকে দেহ অভিমান আঁতৰি যায় নামৰূপৰ নিচা শেষ হৈ গৈ থাকে আনৰ স্মৃতি নাহে গীত টোপিয়াৰ কা ছাগৰ হে তুমি প্ৰেমৰ সাগৰ ওম শান্তি এওঁ কেৱল মৰমৰ সাগৰ নহয় জ্ঞানৰ সাগৰো হয় জ্ঞান আৰু অজ্ঞান জ্ঞানক দিন আৰু অজ্ঞানক ৰাতি বুলি কোৱা হয় জ্ঞান শব্দটিয়েই ভাল অজ্ঞান শব্দটি বেয়া আধাকল্প হৈছে জ্ঞানৰ পালব্ধ আধাকল্প হৈছে অজ্ঞানৰ পালব্ধ অজ্ঞানৰ পালব্ধ হৈছে দুখ জ্ঞানৰ পালব্ধ হৈছে সুখ এয়াতো অতি সহজ বুজিবলগীয়া কথা দিন হৈছে জ্ঞানৰ ৰাতি হৈছে অজ্ঞান এইটো কোনেও গম নাপায় জ্ঞান কাক কোৱা হয় অজ্ঞান কাক কোৱা হয় এয়া বেহদৰ অসীমৰ কথা তোমালোকে সকলোকে বুজোৱা জ্ঞান কি আৰু ভক্তি কি জ্ঞানেৰে তোমালোক পূজ্য হৈ আছা যেতিয়া পূজ্য হৈ যোৱা তেতিয়া পূজাৰ সামগ্ৰীকো জানি থৈ যোৱা যিবোৰ মন্দিৰ আদিত আছে তোমালোকে জানা যে এয়া সকলো হৈছে স্মাৰক তেওঁলোকৰ জীৱন কাহিনী কি সেয়া তোমালোকে জানা যিসকল পূজা কৰিবলৈ যায় তেওঁলোকে নিজেই নাজানে পূজাক ভক্তি বুলি কোৱা হয় ভগৱানে ভক্তসকলক সাক্ষাৎ কৰিব লাগে ভক্তিৰ ফল দিবৰ বাবে সেয়াও ভগৱানেই আহি পূজাৰীৰ পৰা পূজ্য কৰি তোলে সত্যযুগত পূজ্য কলি যুগত পূজাৰী হয় তোমালোক সন্তানসকলে জানা আজি কি কালিলৈ কি হ'ব বিনাশটো নিশ্চয় হ'ব যিকোনো সময়তে হ'ব পাৰে প্ৰস্তুতি চলি আছে গায়নো আছে যে অনেক প্ৰাকৃতিক দুৰ্যোগ হ'ব এনেকৈতো লিখি দিব লাগে গৃহযুদ্ধ আৰু প্ৰাকৃতিক দুৰ্যোগসমূহ সেইবোৰক কোনো ঈশ্বৰীয় দুৰ্যোগ বুলি কোৱা নহ'ব এয়াতো নাটকত নিৰ্ধাৰিত হৈ আছে য'ত প্ৰাকৃতিক দুৰ্যোগ সকলো হ'বলগীয়া আছে বিনাশটোক সহায় কৰিব ধাৰাবৃষ্টি হ'ব ভোকত মৰিব ভূমিকম্প আদি সকলো হ'বলগীয়া আছে এইবোৰৰ দ্বাৰাই বিনাশ হ'ব সন্তানসকলে জানে এয়াতো নিশ্চয় হ'বলগীয়া আছে নহ'লেনো সত্য যুগত কিমান কম মনুষ্য কেনেকৈ হ'ব নিশ্চয় একেলগে বিনাশ হ'ব সন্তানসকলে ভালদৰে জানে এই সকলো কাপোৰ ধোৱা হ'ব এয়া বেহদৰ ডাঙৰ যন্ত্ৰ গায়ন কৰা হয় মলিয়ন কাপোৰ ধোৱে এই কাপোৰৰ কথা নহয় এয়া হৈছে শৰীৰৰ কথা আত্মাক যোগাবলৈ ধুব লাগে এই সময়ত পাঁচ তত্ত্বও তমপ্ৰধান সেয়েহে শৰীৰো তেনেকুৱাই হয় প্ৰতি পাৱন পিতা আহি পাৱন কৰি তোলে বাকী সকলো নাশ হৈ যায় তোমালোকে জানা পাৱন কেনেকৈ হয় বহুত সহজ মাৰ্গ দেখুৱাই দিয়ে মনুষ্যইটো একোৱেই বুজি নাপায় য'তে ত'তে ভক্তি যজ্ঞ আদি হয় তালৈ গৈ বুজাব লাগে যাক তোমালোক ভক্তি কৰা তেওঁলোকৰ জীৱন বৃত্তান্ত বুজিলেহে তোমালোক দেৱতা হ'ব পাৰিবা তেওঁলোক জীৱন মুক্তি কেনেকৈ পালে সেয়া বুজি লোৱা তেতিয়া তোমালোকেও জীৱন মুক্তি পাব পাৰা মন্দিৰবোৰত বহি জীৱন কাহিনী বুজালে ভালদৰে বুজিব তোমালোকেও এতিয়া পিতাৰ পৰা জীৱন কাহিনী শুনা তোমালোক সন্তানসকলে কিমান বোধ শক্তি পাইছা পৰম পিতা পৰমাত্মাৰ জীৱন কাহিনী কোনেও নাজানে সৰ্বব্যাপী বুলি ক'লে জানো জীৱন কাহিনী হৈ যায় তোমালোক সন্তানসকলে এতিয়া পৰম পিতা পৰমাত্মাৰ জীৱন কাহিনীক জানা অৰ্থাৎ আদি মধ্য অন্তক জানা এই সময়ত আদি বুলি কোৱা হ হ'ব যেতিয়া পিতা আহি পতীতসকলক পাৱন কৰি তোলে আকৌ মধ্যত ভক্তিৰ ভূমিকা চলে পিতাই কয় এই সময়ত মই আহি স্থাপনাৰ কাৰ্য কৰোঁ কৰাও কৰণ কৰা হাৰ হওঁ প্ৰেৰণাক পৰা বুলি কোৱা নহয় বাধা আহি বাবা আহি এওঁ কৰ্মেন্দ্ৰীয়ৰ দ্বাৰা কৰে এই ক্ষেত্ৰত প্ৰেৰণাৰ কথা নাই কৰণ কৰাব নোৱাৰেতো নিশ্চয় সন্মুখত থাকি কৰাব প্ৰেৰণাৰে একো হ'ব নোৱাৰে আত্মা অবিহনে শৰীৰে একোৱেই কৰিব নোৱাৰে বহুতে কয় ঈশ্বৰেই প্ৰেৰণাৰে সকলো কৰায় বাবা আপুনি প্ৰেৰণা দিয়ক মোৰ পতিৰ বুদ্ধি যেন ঠিক হৈ যায় পিতাই কয় এই ক্ষেত্ৰততো প্ৰেৰণাৰ কথাই নাই আকৌ শিৱ জয়ন্তী কিয় পালন কৰা হয় প্ৰেৰণাৰ যদি কাম হয় তেন্তে আকৌ বাবা আহিছেই বা কিয় এইটোতো হৈছে ঈশ্বৰ বা কি বস্তু এটাটো হৈছে ঈশ্বৰ কি বস্তু সেয়া নাজানে কেৱল কৈ দিয়ে ঈশ্বৰৰ প্ৰেৰণাৰে সকলো হয় নিৰাকাৰে প্ৰেৰণাৰে কেনেকৈ কৰিব তেওঁটো কৰণ কৰা অনুসাৰ হয় আহি ৰাস্তা দেখুৱায় কৰ্মেন্দ্ৰীয়ৰ দ্বাৰা মুৰলী শুনায় যেতিয়ালৈকে কৰ্মেন্দ্ৰীয়ৰ আধাৰ নলয় তেতিয়ালৈকে মুৰলী কেনেকৈ শুনাব জ্ঞানৰ সাগৰ হয় তেন্তে শুনাবৰ কাৰণে মুখ লাগে নহয় জানো এতিয়া তোমালোক সন্তানসকলে গোটেই সৃষ্টিৰ আদিমধ্য অন্তৰ বিষয়ে গম পাইছা সম্পূৰ্ণ জ্ঞান পাইছা বুজি পায় যে জ্ঞান অবিহনে গতি নাই জ্ঞান কোনে দিব অজ্ঞান মাৰ্গ আৰু জ্ঞান মাৰ্গৰ মাজত পাৰ্থক্যটো চোৱা বিজ্ঞানেও কয় অজ্ঞান হৈছে অন্ধকাৰ আৰু বাকী জ্ঞান আৰু বিজ্ঞানক আমি মুক্তি জীৱন মুক্তি বুলি ক'ব পাৰোঁ তোমালোকে এতিয়া পাৱন হোৱাৰ জ্ঞান পাইছা তোমালোকে সদৰ্শন চক্ৰধাৰী কোৱা কোনোবাই যদি শুনে তেন্তে আচম্বিত হৈ যাব ক'ব আত্মাই জ্ঞান লয় তেন্তে আত্মাই নিশ্চয় সংস্কাৰ লৈ যাব নহয় জানো মনুষ্যৰ পৰা দেৱতা হোৱা তেন্তে নিশ্চয় জ্ঞান থাকিব লাগে কিন্তু পিতাই বুজাই এই পুৰুষাৰ্থ হৈছে পালব্ধৰ কাৰণে পালব্ধ পোৱাৰ পাছত আকৌ জ্ঞানৰ কি দৰকাৰ সত্যযুগ হৈয়ে তোমালোক সন্তানসকলৰ কাৰণে প্ৰালব্ধ এই কথাবোৰ শুনিলেই আচম্বিত হৈ যাব এই জ্ঞান পৰম্পৰাগতভাৱে কিয় নচলে পিতাই কয় এয়া প্ৰায় লোপ হৈ যায় দিন হৈ যোৱাৰ পাছত আকৌ অজ্ঞানতাতো নাথাকে যাৰ বাবে জ্ঞানৰ দৰকাৰ থাকিব এয়াও বুজিব আৰু বুজা বুজাবলগীয়া কথা তৎক্ষণাত কোনেও বুজিব নোৱাৰে শিৱ বাবা ভাৰততহে আহে ভক্তিৰ ফল দিবলৈ সন্তানসকলৰ কাৰণে উপহাৰ লৈ আহে ভক্তিৰ পাছত হৈছে সদগতি এই বিনাশো নিশ্চয় হ'ব তাৰ লক্ষণো সন্মুখত আছে তোমালোকে শুনি থাকিবা ফিৰিংগতিৰ পৰা এক দুই ঘণ্টাত গোটেই ঘৰ জ্বলি ভস্মীভূত হৈ যায় এয়া কোনো নতুন কথা নহয় বিনাশটো নিশ্চয় হ'ব সত্য যুগত থাকেই কম সংখ্যক মনুষ্য শ্ৰেষ্ঠাচাৰী তেন্তে শ্ৰেষ্ঠাচাৰী হ'বলৈ কিমান পৰিশ্ৰম কৰিবলগীয়া হয় মায়াই একদম নাকত ধৰি লয় এনেকৈ বাগৰি পৰা সকলৰ বহুত আঘাত লাগে সময় লাগি যায় আটাইতকৈ ডাঙৰ আঘাত হৈছে কাম বিকাৰৰ সেয়েহে কোৱা হয় কাম মহাশত্ৰু এই কাম বিকাৰেই পতীত কৰি তোলে বিকাৰৰ কাৰণেই কাজিয়া হয় বিকাৰৰ ক্ষেত্ৰত যদি ত্যাগ নকৰে তেন্তে নিশ্চয় ক'ব ইয়াতকৈ বাচন পৰিষ্কাৰ কৰা সেয়াও ভাল ঝাড়ু মাৰিব মজিয়া চাফা কৰিব কিন্তু পবিত্ৰ হৈ থাকিব এই ক্ষেত্ৰত বহুত সাহস লাগে যেতিয়া কোনোবা পিতাৰ শৰ্ণাপন্ন হয় তেতিয়া আকৌ মায়ায়ো যুঁজিবলৈ আৰম্ভ কৰি দিয়ে পাঁচ বিকাৰৰ বেমাৰ আৰুহে অধিক উথলি উঠে প্ৰথমেতো দৃঢ় নিশ্চয় বুদ্ধিৰ হ'ব লাগে জীৱন্তে মৰি গলা ইয়াৰ পৰা লংগৰ উঠাই ল'লা কলিযোগী বিকাৰী দাঁই দাঁতি কাষ তোমালোকে এৰি দিছা এতিয়া আমি যাত্ৰাত গৈ আছোঁ আমি অসৰী হৈ নিজৰ ঘৰলৈ যাওঁ আত্মার এই জ্ঞান আছে যে আমি এটা শরীর এর আন এটাত যাও আমি গৃহস্থ ব্যবহারত থাকি পদুম ফুলর সমান পবিত্র হয়ে যাত্ৰাত থাকো বুদ্ধিত স্মৃতি থাকিব লাগে যে এয়াতো কবরস্থান হয় আকো আমি সুখধামলৈ যাম পিতাই আমাক আমার উত্তরাধিকার দিয়ার যুক্তি শুনাই আছে পাবন হবর কারণে আমি যুগত থাকো স্মৃতির দ্বারাহে বিকর্ম বিনাশ হব তেতিয়াই আত্মাই শরীর ত্যাগ করব যাত্রা কিমান বিচিত্র কেবল পিতাক স্মৰণ কৰা নিজৰ ৰাজধানীক স্মৰণ কৰা ইমান সহজ কথাটো স্মৃতিত নাহে গল্পক পৰম পিতাক স্মৰণ কৰা বছ কিন্তু মায়াই সেইটো স্মৰণ কৰিবলৈ নিদিয়ে পৰিশ্ৰম হয় আত্মাই জ্ঞান পাইছে আমাৰ বাবা আহিছে আত্মাই পঢ়ে নহয় জানো আত্মাই শৰীৰৰ দ্বাৰা জন্ম লয় আত্মা ভাই ভাই হয় দেহ অভিমানত আহিলে আকৌ আনক অনেক সম্বন্ধ হৈ যায় ইয়াত তোমালোকে ভাই ভনী হৈ গ'লা

দেহ বিমানত আহিলে কৰ্মেন্দ্ৰীয়সমূহ চঞ্চল হয় আত্মাই জানে মোৰ প্ৰাপ্তি হৈ আছে শৰীৰৰ পৰা পৃথক হৈ গ'লে তেতিয়া কৰ্মেন্দ্ৰীয় শান্ত হৈ গৈ থাকিব সন্য়াসী লোকসকলে ঔষধি ঔষধি খাই কৰ্মেন্দ্ৰীয়সমূহ শান্ত কৰে সেয়াটো সঠযোগ হৈ গ'ল নহয় জানো তোমালোকেতো যোগেৰে কাম আদায় কৰিব লাগে যুগবলৰ দ্বাৰা তোমালোকে বস কৰিব নোৱাৰা জানো যিমান আত্ম অভিমানী হৈ গৈ থাকিবা তেতিয়া কৰ্মেন্দ্ৰীয়সমূহ শান্ত হৈ যাব বহুত পৰিশ্ৰম কৰিবলগীয়া হয় প্ৰাপ্তিটো বহুত উচ্চ হয় নহয় জানো পিতাই কয় যুগবলেৰে তোমালোক বিশ্বৰ মালিক হোৱা কৰ্মেন্দ্ৰীয়সমূহৰ ওপৰত বিজয় প্ৰাপ্ত কৰা সেয়েহে ভাৰতৰ যুগ প্ৰসিদ্ধ হয় তোমালোক মনুষ্যৰ পৰা দেৱতা পতীতৰ পৰা পাৱন হোৱা প্ৰজাও স্বৰ্গবাসীটো হয় নহয় জানো যুগবলেৰে তোমালোক স্বৰ্গবাসী হোৱা বাহুবলেৰে হ'ব নোৱাৰা বহুত পৰিশ্ৰম বহুত বেছি নহয় কুমাৰীসকলৰ কাৰণেতো যেন পৰিশ্ৰম নহয়েই মুক্ত হয় বিকাৰত গ'ল তেতিয়া ডাঙৰ পঞ্চায়ত হৈ যায় কুমাৰী হৈ থকাটো ভাল নহ'লে আকৌ অৰ্ধকুমাৰী নাম হৈ যায় যুগলনো কিয় হ'ব লাগে এই ক্ষেত্ৰতো নাম ৰূপৰ নিচা লাগি যায় সেয়া মূৰ্খালি হয় যুগল হোৱাৰ পাছত পবিত্ৰ হৈ থাকিবলৈ বহুত সাহস লাগে জ্ঞানৰ পূৰা পৰা ক্ষঠা জ্ঞানৰ সৰ্বোচ্চ সীমাত থাকিব লাগে বহুত আছে যিসকলে সাহস কৰে কিন্তু জোৰ ফিৰিংগতি আহি যায় তেন্তে খেল শেষ সেইবাবে বাবাই কয় কুমাৰী তথাপিও ভাল অৰ্ধকুমাৰী হোৱাৰ খেলো কিয় কৰিব লাগে কুমারীসর নাম প্রসিদ্ধ হয় বাল ব্রহ্মচারী হয় বাল ব্রহ্মচারী হয়ে থাকাটা ভাল শক্তি থাকে আন কারো স্মৃতি নাহ বাকি সাহস আছে যদি করি দেখা কিন্তু পরিশ্রম আছে কি হয়ে যায় নয় কুমারী হলে অত্যন্ত অকলে থাকে দৈত্যতা আহি যায় যান দূর সম্ভব কুমারী হয়ে থাকাটা ভাল খেওয়াত আগবাড়ি আবার পারে বন্ধনত আবদ্ধ হলে তেতিয়া বন্ধন বৃদ্ধি হয়ে যায় এনেকা জাল পাতিবই কেউ লাগে য'ত বুদ্ধি আৱদ্ধ হৈ যায় এনেকুৱা জালত আৱদ্ধ হোৱা ঠিক নহয় কুমাৰীসকলৰ বাবেতো বহুত ভাল কুমাৰীসকলে বাবাৰ নামো মহিয়ান কৰিছে কন্হৈয়াক কুমাৰীসকলৰ কৃষ্ণ বুলি গান আছে কুমাৰী হৈ থকাটো বহুত ভাল এওঁলোকৰ বাবে বহুত সহজ বিদ্যাৰ্থী জীৱন পবিত্ৰ জীৱনো হয় বুদ্ধিও সজীৱ হৈ থাকে কুমাৰসকল ভীষ্ম পিতামৰ নিচিনা হ'ব লাগে কল্পৰ পূৰ্বেও হৈ আছিলা সেইবাবেটো দিলভৰা মন্দিৰত স্মাৰকচিহ্ন বনোৱা আছে এতিয়া পিতাই সন্তানসকলক আদেশ দিয়ে মোক স্মৰণ কৰা অন্য সকলো কথা এৰি তোমালোকে নিজৰ কল্যাণ কৰা পিতাক স্মৰণ কৰোঁতেই কৰাতেই কল্যাণ আছে ভুল ভ্ৰান্তি হয় সন্তানসকল অৱনমিত হৈ যায় তোমালোকে পৰচিন্তন এৰি নিজৰ কল্যাণ কৰা অন্য চিন্তনত নাযাবাই তোমালোক সোণৰ দৰে হৈ যোৱা আৰু আনককো মাৰ্গদৰ্শন কৰা সতপ্ৰধান হোৱাৰ এটাই উপায় আছে পাৱন নোহোৱাকৈ মুক্তিধামলৈ যাব নোৱাৰা উপায় এটাই আৰু তেতিয়া অন্তিমৰ স্থিতি অনুসৰিয়েই গতি হৈ যাব পৰচিন্তন পৰদৰ্শন এৰি দিয়া নহ'লে নিজৰে লোকচান কৰিবা বাবাই কোনো অভিশাপ নিদিয়ে শ্ৰীমত নচলিলে নিজেই নিজক অভিশপ্ত কৰি দিবা ভাল বাৰু আজিৰ কাৰণে অতি মৰমৰ কল্পৰ পাছত পুনৰাই লগ পোৱা সন্তানসকলৰ প্ৰতি মাত পিতা বাপদাদাৰ স্নেহ পুনৰ স্মৰণ আৰু সুপ্ৰভাত আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ আমি আত্মিক সন্তানসকলেও আত্মিক পিতাক নমস্কাৰ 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 ধাৰণাৰ বাবে মুখ্য সাৰ এক নম্বৰ নিশ্চয় বুদ্ধিৰ হৈ জীৱন্তে এই পুৰণি জগতৰ পৰা নিজৰ লংগৰ উঠাই দিব লাগে বাবাৰ প্ৰতিটো আদেশ পালন কৰি নিজৰ কল্যাণ কৰিব লাগে দুই নম্বৰ অন্যৰ চিন্তনেৰেই নিজৰ বুদ্ধিক স্বচ্ছ সোণৰ নিচিনা কৰি তুলিব লাগে পৰচিন্তন পৰদৰ্শনত নিজৰ সময় নষ্ট কৰিব নালাগে যুগবলৰ দ্বাৰা নিজৰ কৰ্মেন্দ্ৰীয়সমূহক শান্ত শীতল কৰি তুলিব লাগে বৰদান দিছে বাবাজী অতিথি বোধৰ বৃত্তিৰ দ্বাৰা প্ৰবৃত্তিক শ্ৰেষ্ঠ স্থিতি উচ্চ কৰি তোলোতা সদায় উপৰাম হোৱা অতিথি বোধৰ বৃত্তিৰ দ্বাৰা প্ৰবৃত্তিক শ্ৰেষ্ঠ স্থিতি উচ্চ কৰি তোলোতা সদায় উপৰাম হোৱা যিয়ে নিজক অতিথি বুলি ভাবি চলে তেওঁলোকে নিজৰ দেহৰূপী ঘৰৰ পৰা নিৰ্মোহী হৈ যায় অতিথিৰ নিজৰ একো নাথাকে কাৰ্যত সকলো বস্তু লগাব কিন্তু নিজৰ ভাৱ নাথাকিব তেওঁলোকে সকলো সাধন ব্যৱহাৰ কৰিও যিমান উপৰাম সিমান পিতাৰ মৰমৰ হৈ থাকে দেহ দেহৰ কমন্ধ আৰু বৈভৱৰ পৰা সহজে উপৰাম হৈ যায় যিমান অতিথি বোধৰ বৃত্তি থাকে সিমানেই প্ৰবৃত্তি শ্ৰেষ্ঠ আৰু স্থিতি উচ্চ হৈ থাকে শ্লোগান নিজর স্বভাব নির্মল করা তেতিয়া প্ৰতিটো খোজত সফলতা সমাহিত হয়ে আছে নিজের স্বভাব নির্মল করা প্ৰতিটো খোজত সফলতা সমাহিত হৈ আছে ওম শান্তি